নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তো HSLC Compartmental এক্সাম 2025 27 মে তাৰিখে আছে ইংৰাজী পৰীক্ষা আৰু ইংৰাজীৰ পৰীক্ষাত আহিবলগীয়া যিমানখিনি ইম্পৰ্টেণ্ট কুৱেশ্যনছ আছে মানে মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ সেইখিনি আজি তোমালোকৰ বাবে লৈ আহিছোঁ। তোমালোকে টেনশ্যন নকৰিবা। যোনে যোনে এইবাৰ তোমালোকে মেইন এক্সামত বেয়া হৈছে তোমালোকে ভয় নাখাবা, কনফিডেন্স ৰাখিবা আৰু আগতে তোমালোকে যিবোৰ পঢ়িছিলা সেইবোৰে ভালকৈ ৰিভিজন কৰিবা আৰু আজি দিয়া প্ৰশ্নবোৰ তোমালোকে এবাৰ ভালকৈ চাই ল'বা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টোত আমি আলোচনা কৰিম কেনেকৈ আমি অতি সহজতে কুৱেশ্যন এটাৰ এনচাৰ্ছ কৰিব পাৰোঁ। তোমালোকে ইয়াত এবাৰ মন কৰি চাবা যে কুৱেশ্যন দুটা আছে, ওপৰত এটা কুৱেশ্যন আছে আৰু তলত এটা কুৱেশ্যনছ আছে আৰু এইটো চোৱা এইটোৰ কিমান ইম্পৰ্টেণ্ট হয়। 2023ত অলৰেডি আহি যোৱা কুৱেশ্যনছ কি ঠিক এইবাৰ এনেকৈ দিব পাৰে কুৱেশ্যনটো। এনেকৈ যিমানখিনি কুৱেশ্যন আমি সলভ কৰিব পাৰোঁ বা সহজতে কৰিব পাৰোঁ এইটো চোৱা। তোমালোকে দুটা কুৱেশ্যনৰ এনচাৰ এটাতে হৈ যাব, এটা এনচাৰ পঢ়িলে দুটা কুৱেশ্যনৰ তোমাৰ এনচাৰ হৈ গ'ল। এনেকৈ মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন যিমানখিনি তোমাৰ অহাৰ সম্ভাৱনা আছে 27 মেত হ'বলগীয়া এক্সামৰ কাৰণে সেই গোটেইবোৰ আমি কুৱেশ্যনছ কভাৰ কৰিবলৈ চেষ্টা কৰিম আৰু যোনে যোনে MCQত ফেইল কৰি যায় তোমালোকৰ কাৰণে বেলেগ ভিডিঅ' অনা হ'ব আৰু ইয়াত মাত্ৰ কেৱল 4-5টা চেপ্টাৰৰ কাৰণে আমি ইম্পৰ্টেণ্ট কুৱেশ্যনছ লৈ আহিছোঁ। এইটো ভিডিঅ'ত MCQ অনা নাই। চ' ষ্টুডেণ্টছ তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা লাষ্টলৈকে ভালকৈ চাবা আৰু তোমালোকে ইয়াৰ পৰা নিশ্চয় কমন পাবলৈ সক্ষম হ'বা। চ' ষ্টুডেণ্টছ আমি প্ৰথমতে আলোচনা কৰিম এই লেটাৰ টু গডত যিমানখিনি ইম্পৰ্টেণ্ট কুৱেশ্যনছ আছে সেইখিনি আমি আলোচনা কৰিম। কুৱেশ্যন নম্বৰ 1 আছে, হোৱাই ডাজ দ্য পোষ্টমাষ্টাৰ চেণ্ড মানি টু লেঞ্চ' why he signed the letter as God? এইটো কুৱেশ্যন আছে। ইয়াৰ এনচাৰ হ'ব Lenzo had complete faith in God. In order to not shake Lenzo's faith in God, postmaster collected money and sent it to Lenzo. The postmaster signed the letter God because Lenzo should think that the money has been sent by God. আমি আজি বেছিকৈ এক্সপ্লেইন কৰাৰ চেষ্টা নকৰিম যিহেতু আমি আগতে এক্সপ্লেইন কৰা হৈছে আৰু তোমালোকৰ হাতত সময়ও বহুত কম, সেইকাৰণে মই অলপ স্পীডত কৰাৰ চেষ্টা কৰি আছোঁ। তোমালোকে অকল চাই যাবা। কুৱেশ্যন নম্বৰ 2 আছে, হোৱাট ৱেৰ লেঞ্চছ ফিলিংছ when the hail stopped? হোৱাট ৱেৰ, ইয়াত চাইছেনে তোমালোকে দুটা কুৱেশ্যন পঢ়িলে এটা এনচাৰতে হৈ যাব, দুটা কুৱেশ্যনৰ এনচাৰ এটাতে হৈ যাব। হোৱাট ৱেৰ লেঞ্চছ ফিলিংছ আফটাৰ দ্য হেইল ষ্টৰ্ম ৱাজ অভাৰ আৰু হোৱাট ৱেৰ লেঞ্চছ ফিলিংছ when the hail stopped? দুটাৰ মিনিং সেম হয়। তোমালোকে দুটাৰ কাৰণে যদি দুটাৰ যিকোনো কুৱেশ্যন যদি আহে এইটো এনচাৰ কৰিলে হৈ যাব। তোমালোকে টেনশ্যন নকৰা কৰি আৰামছে এইটো এনচাৰ কৰি দি আহিবা। ইয়াৰ এনচাৰ হৈছে আৰু এইটো চোৱা তোমালোকে 2023ত অহা কুৱেশ্যন অলৰেডি। এই পিছৰ কুৱেশ্যনটো যে আছে হোৱাট ৱেৰ লেঞ্চছ ফিলিংছ আফটাৰ দ্য হেইল ষ্টৰ্ম ৱাজ অভাৰ, এইটো তোমালোকৰ 2023ত অলৰেডি আহি গৈছে। তো এনচাৰ হ'ব when the hail stopped, Lenzo's soul was filled with full of sadness. The hailstone totally destroyed his cornfield. He said the hailstone has left nothing this year. We will be have no corn. Question number 3, what did postmaster do then? তাৰপিছত postmaster কি কৰিছিল? Answer, the postmaster first laughed but then he became serious. He did not want to shake the faith of Lenzo, so he decided to collect money and send it to Lenzo. Very important question হয়, ভালকৈ চাবা তোমালোকে। Question number 4, what did Lenzo have faith in? What did he do? Answer, Lenzo had faith in God. He believed that God see everything and God would help everyone. Lenzo wrote a letter to God seeking 100 pesos to sow his field again. Question number 5, how did the rain change? What happened to Lenzo's field? Very important question. Students, তোমালোকে এইটো ভালকৈ মনত ৰাখিবা, very important question হয় এইটো। Answer, the rain suddenly changed into a strong and large hailstones. Lenzo's field were white as if covered with salt and his crops were totally destroyed. এতিয়া আমি ডিছকাছ কৰিম নেলছন মেণ্ডেলাত থকা কিছুমান ইম্পৰ্টেণ্ট প্ৰশ্ন। কুৱেশ্যন নম্বৰ 1, হোৱাট ডাজ কাৰেজ মিন টু মেণ্ডেলা? এইটো 2023ত অহা কুৱেশ্যন। Answer, for Mandela, courage does not mean the absence of fear but a victory over fear. According to him, brave men need not fearless but should be able to conquer fear. Question number 2, what ideals does Nelson Mandela set for the future of South Africa? Answer, Nelson Mandela set the ideals to liberate his people from various bondages like poverty, deprivation, suffering. He also dreams of a society where there would be
no discrimination based on gender or racial origins. Students, এইবোৰ very important question হয়, তোমালোকে ভালকে চাবা আৰু তোমালোকে যিকোনো চেপ্টাৰৰ পৰা যেনে যি ধৰণৰ কোৱেশ্চন না হওক কিয় তোমালোকে সেই চেপ্টাৰটোৰ যি কোৱেশ্চন এনসাৰ পঢ়িছা, যি কোৱেশ্চন এনসাৰ জানা, সেই এনসাৰটোৰ দ্বাৰা তোমালোকে এনসাৰ কৰিব চেষ্টা কৰিবা। তোমালোকে কোৱেশ্চন এৰি নিদিবা। তোমালোকে যেনেকৈ কোৱেশ্চন টাচ কৰিব লাগিব তোমালোকে কোৱেশ্চন এৰি নিদিবা আৰু তোমালোকে ভয় নাখাবা। তোমালোকৰ আৰু এটা চান্স দিছে, তোমালোকে ভয় নাখাবা, তোমালোকে আত্মবিশ্বাস ৰাখা, সেলফ কনফিডেন্স ৰাখা, তোমালোকে পাই যাবা। Question number 3, where did the ceremonies take place? Can you name any public buildings in India that made of sandstone? Answer. Ceremonies took place in the Sandstone Amphitheatre Union Building in Pretoria, in India. At Supreme Court and Parliament houses are made of sandstone. Question number 4, what does Mandela thank the international leaders for? Answer. Mandela felt privileged to be the host to the nationals of the world because not too long ago the South Africans were considered outlaws. He thus thanked all the international leaders for having come to witness his investiture as president, since this event could be considered as the common victory for justice, peace and human dignity. Question number 5, why were 2 national anthems sung? Answer. 1, the auspicious occasion of the inauguration, 2 national anthems, one by the whites and other by the blacks, symbolizing the equality of blacks and whites, were sung. Students, আজি আমি আলোচনা কৰিম কুৰ্গ পাৰ্টত থকা ইম্পৰ্টেণ্ট কোৱেশ্চনছ খিনি। ইয়াতো চোৱা তোমালোকে দুটা কোৱেশ্চনছ বাট এনসাৰ সেম, আৰু এই কোৱেশ্চনটো ৰেড কালাৰ কোৱেশ্চনটো 2023 অলৰেডি আহি যোৱা কোৱেশ্চন। সো তোমালোকে মন কৰি চাবা কিমান ইম্পৰ্টেণ্ট হয় এইটো কোৱেশ্চন, ভেৰি ইম্পৰ্টেণ্ট হয়। তো কোৱেশ্চন হল, মেনশন এ ফিউ এডভেঞ্চাৰ্ছ স্পৰ্টছ ডেট কেন এনজয় এট কুৰ্গ, আৰু দ্য স্পৰ্টছ ইটছ অফাৰ টু দ্য টুৰিষ্ট ইন কুৰ্গ। দুটাৰ এনসাৰ সেম হয়, তোমালোকে ভালকে মন কৰি চাবা। কোৱেশ্চনটো এনসাৰ হ'ব, Coorg offers many adventurous sports like rafting, canoeing, rappelling, rock climbing, mountain biking, etc. Offered to tourists. Question number 2, its distance from Bangalore and how to get there. Answer. Coorg is 260 km away from Bangalore. One can go there by air, by rail, by road. Question number 3, what is the story about the Coorg people's descent? Answer. A part of Alexander's army moved south along the coast and settled here when return became impractical. These people married amongst the locals and their culture is apparent in the material traditions, marriage and religious rites, which are distinct from Hindu mainstream. Their culture remains alive even to this day. এটা বহুত ইম্পৰ্টেণ্ট কোৱেশ্চন হয়, ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্চন এইটো তোমালোকৰ কাৰণে। এতিয়া আমি আলোচনা কৰিম চেপ্টাৰ 2ৰ অন্তৰ্গত থকা এ টাইগাৰ ইন দ্য জু, আৰু তোমালোকে চোৱা এইটোৰ আৰু এইটোৰ এনসাৰ সেম। আৰু এই কোৱেশ্চনটো অলৰেডি তোমালোকৰ 2023 আহি যোৱা কোৱেশ্চন। কোৱেশ্চনটো হ'ল, এক্সপ্লেইন দ্য এক্সপ্ৰেছন কোৱাইট ৰেজ ইন দ্য কনটেক্সট অফ দ্য পোয়েম এ টাইগাৰ ইন দ্য জু। আৰু দ্বিতীয়টো কোৱেশ্চন হৈছে, হোৱাট ইজ মিন্ড বাই কোৱাইট ৰেজ। দুটাৰ এনসাৰে এইটো সেম হ'ব, দুটাৰ যিকোনো এটা কোৱেশ্চন আহিলে তোমালোকে এই এনসাৰটোৱে কৰি থৈ আহিবা। ইন Leslie Norrisৰ A Tiger in the Zoo, Quiet Res describes the tiger's intense but outwardly suppressed anger and frustration while confined in a zoo. তাৰপাছত এইটো তোমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কোৱেশ্চন হয়। He talks in his vivid strips. Who is meant by he? ইয়াত হি বুলি কাক সম্বোধন কৰিছে, হোৱাট ইজ মিন বাই ভিভিড ষ্ট্ৰিপছ। ভিভিড ষ্ট্ৰিপছ মানে কি, আৰু তোমালোকে আৰু ইয়াত হি কাক সম্বোধন কৰিছে। তোমালোকে যদি চোৱা নাই, মোৰ এইটো ভিডিঅ'ত টাইগাৰ ইন দ্য জু এছামিজ চামাৰি বা অসমীয়াত আলোচনা কৰা আছে, তোমালোকে এবাৰ চাই ল'ব পাৰা। ভিডিঅ'টোৰ লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব। এ টাইগাৰ ইন দ্য জু এনসাৰ হ'ব, ইয়াত হি সম্বোধন কৰিছে টাইগাৰক, হি মিনছ দ্য টাইগাৰ, আৰু দ্য ষ্ট্ৰিপছ আৰ দ্য কণ্ট্ৰাষ্টিং লাইনছ অন দ্য বডি অফ এ টাইগাৰ।
আৰু ভিভিড ষ্ট্ৰিপছ হৈছে যে বাঘৰ গাত যে হালধীয়া আৰু ক'লা বৰণৰ স্পষ্ট দাগ থাকে সেই ষ্ট্ৰিপছবোৰৰ কথা কৈছে আৰু ভিভিড মানে হৈছে স্পষ্ট আৰু ষ্ট্ৰিপছ মানে হৈছে দাগ মানে স্পষ্ট দাগ যে বাঘৰ গাত থাকে সেইবোৰৰ কথা কোৱা হৈছে ইয়াত Question number 3 Why do the tiger move near the water hole আৰু why should the tiger be lurking near it এই দুটা কোৱেশ্চনৰ এনসাৰ সেম হ'ব দুটা কোৱেশ্চনৰ এনসাৰ সেম হ'ব আৰু ভেৰি ইম্পৰ্টেন্ট হয় এইটো তোমালোকে ভালকে চাবা এনসাৰটো why should the tiger move near the water hole আৰু why should the tiger be lurking near it তোমালোকে মই বাৰে কৈ আছো যদি তোমালোকে মোৰ ভিডিঅ'ত মোৰ চেনেলত থকা এই টাইগাৰ ইন দা জুৰ চেপ্টাৰটোৰ অসমীয়া আলোচনাটো এবাৰ ভালকে চাই ল'বা চাই ল'লে তোমালোক এই চেপ্টাৰটোৰ পৰা যিমানে কোৱেশ্চন নিদিয়ক কিয় তোমালোকে কোৱেশ্চন এনসাৰ কৰিবলৈ সক্ষম হ'বা তো এনসাৰ হ'ব বিকজ দেয়াৰ কাম দেয়াৰ টু ড্ৰিংক which would provide the tiger with the chance to prey on. Question number 4 What is the last voice heard by tiger at night? Answer The last voice heard by the tiger at night was the sound of patrolling car. আজি কাৰণে মাত্ৰ এইখিনি আৰু তোমালোকৰ বাবে নেক্সট বহুত ভাল ইম্পৰ্টেন্ট কোৱেশ্চনছ থকা ভিডিঅ' লৈ হ'ব আৰু যোনজনে এমসিকিউত ফেল কৰিছে তেওঁলোকৰ কাৰণে এমসিকিউত ইংলিছৰ ভিডিঅ' আনা হ'ব আৰু তোমালোকৰ যে ৰাইটিং সেকশন আছে পোষ্টাৰ ৰাইটিং লেটাৰ ৰাইটিং সকলৰ বাবে ভিডিঅ' আহি আছে তোমালোকে চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিবা ধন্যবাদ